দিন, নমস্কার সবকে। এসএসসির রিজাল্ট ডিক্লিয়ার হ'ল, তোমালোকে সবেই চাই লোৱা, গুড নিউজ হয়। অফিচিয়েল ৱেবছাইটত যাই তাতে নিজৰ নিজৰ ৰোল নম্বৰ মাৰি তাতে চোৱা, আৰু তোমাৰ যাই পিডিএফ আছে তাতে পিডিএফটো ডাউনলোড কৰি লোৱা। ডাউনলোড কৰি লৈ নিজে চেক কৰি চাবা যে ৰিজাল্ট তাতে নিজৰ নিজৰ লিষ্ট নাম আছে, নাম মাৰি চোৱা। যদি কাটঅফত টিকি যায়, যদি কাৰোবাৰ নাম্বাৰ থাকে সেইমতে, যদি কাটঅফৰ মতে নাম্বাৰ আছে, নাম আহি গৈছে চাগে, চেক কৰি লোৱা যাৰ যাৰ নাম আহিছে। অফিচিয়েল ৱেবছাইটত এভেইলেবল দি দিছে অলপ আগতে ৰিজাল্ট ডিক্লিয়াৰ হ'ল। তোমালোকে চবেই নিজৰ নিজৰ নামটো চেক কৰি চোৱা, আৰু যাৰ যাৰ নাম আহিছে কমেণ্ট কৰি জনাবা। আৰু যাৰ যাৰ অহা নাই, মন বেয়া কৰাৰ কোনো দৰকাৰ নাই, নেক্সট ভেকেঞ্চি আকৌ আহিব, তাতে ট্ৰাই কৰিবা, মন সৰু কৰি কোনো দৰকাৰ নাই। চ' সবৰ কাৰণে বেষ্ট অফ লাক।